আজি মই জিকাৰে চিকেন বনাবলৈ ওলাইছোঁ। আপোনাৰ জিকা ল'ব লাগিব প্ৰায় 3টা আৰু চিকেন আমাৰ লৈছোঁ ধৰি লওক 1 পোৱামান লৈছোঁ। বুকুৰ মাংস আমি এইটো সৰু সৰু পিছত কাটি লৈছোঁ বুকুৰ মাংসখিনি। তাৰপিছত আলুখিনিও ইমানখিনি সৰু সৰুকৈ পিচ কৰি কাটিছোঁ আৰু এয়া 2টা মিডিয়াম সাইজৰ পিঁয়াজ আমি কাটি লৈছোঁ। জলকীয়া 2টা ফালি লৈছোঁ। আপোনালোকৰ যদি বেছিকৈ জ্বলা খায় তেনেহ'লে বেছিকৈ জলকীয়া দিলেই হ'ল। আৰু আদা নহৰু বটি লৈছোঁ। এয়া হৈছে কটা ধনিয়া আৰু ইয়াত লৈছোঁ এয়া নিমখ, তাৰপিছত এয়া হৈছে চিকেন মছলা, জিৰা পাউডাৰ, ধনিয়া পাউডাৰ আৰু এইফালে গৰম মছলা আৰু এয়া হালধি। এয়া আমি এতিয়া জিকাখিনি সৰু সৰুকৈ কাটি ল'ম। এয়া মোৰ জিকা কাটি হৈ গ'ল। এতিয়া আমি বনাবলৈ যাওঁ। এতিয়া মই ফ্ৰাই পেনখন দিছোঁ মাংসখিনি বনাবৰ কাৰণে। জুইটো কমাই দিছোঁ। এয়া মই এতিয়া মিঠাতেল দিছোঁ। মিঠাতেল প্ৰায় 2 টেবুলস্পুনমান দিলেই হ'ল। এয়া মই তেলখিনি গৰম হৈছে। এতিয়া মই গোটা জিৰা দিছোঁ। গোটা জিৰাখিনি অকণ ফুটিলে মই পিঁয়াজখিনি দি দিম। এতিয়া মই পিঁয়াজখিনি দিছোঁ। কেঁচা জলকীয়া কেইটাও দি দিছোঁ। ফালি থোৱা কেঁচা জলকীয়া কেইটা। এয়া পিঁয়াজখিনি অলপমান ৰঙচুৱা হোৱাৰ লগে লগে আমি এয়া আদা নহৰু বটাখিনি দি দিম। আদা নহৰু বটাখিনি দিয়াৰ লগে লগে অলপ জুইটো কমাই দিব দিম। আদা নহৰু বটাখিনি আপোনাৰ 2 মিনিটমান ভাজিব লাগিব। ধৰি লওক কেঁচা গোন্ধটো মানে যাতে যায়গৈ এই তেনেকুৱাকৈ আপোনাৰ আদা নহৰুখিনি ভাজি ল'ব লাগিব। যদি আদা নহৰুখিনি ভাজি থাকোঁতে অলপ লাগি ধৰা যেন হয় তেতিয়া আমি অকণমান এনেই পানী ছটিয়াই তাক ভাজিব লাগিব। কম জুইত তেতিয়া ভাজি থাকিলেই হৈ যাব। আমাৰ প্ৰায় পিঁয়াজ আদা নহৰু ভজা হৈ গৈছে। এতিয়া আমি এই যিখিনি চিকেন আছে ইয়াত আমি দি দিম চিকেনখিনি। দুই 3 মিনিটমান চিকেনখিনি আমি এনেকৈ ভাজি ল'ম। অকণমান জুইটো মিডিয়ামত কৰি দিলে হ'ল। লওঁতে মাংসখিনি এনেকৈ ভাজি লৈছে অলপ লৈ পেলাই এতিয়া আমি হালধি দিলোঁ। হালধি, নিমখ, জিৰা, ধনিয়া আৰু চিকেন মছলা গোটেইখিনি আমি ইয়াত দি দিলোঁ। গৰম মছলাখিনি আমি এতিয়া নিদিওঁ, আমি শেষলৈ দিম। সেইকাৰণে গৰম মছলাখিনি থৈ দিব নিদিওঁ। জুইটো আকৌ কমাই দিলোঁ, নহ'লে মছলাখিনি পুৰা যাব ভাজোঁতে। গতিকে জুইটো আকৌ কমাই দিলোঁ। কমাই দি এনেকৈ ভাজিলোঁ।
এয়া মছলাখিনি এতিয়া মিক্স কৰি পেলাই আমি এই ঢাকনখন দি প্ৰায় 3 মিনিট 4 মিনিটমান ঢাকি সিজিবলৈ দিম 2-3 মিনিটমান ভজাৰ পিছত আমি এইখিনি আকৌ এবাৰ লৰাই দিলোঁ লৰাই দি পেলাই আমি এতিয়া ইয়াৰ লগত আলু যিখিনি কাটি থৈছিলোঁ সেইখিনি আমি ইয়াত দি দিব লাগিব আলুখিনি দি দিলোঁ তাৰপিছত আমি জিকাখিনিও ইয়াত দি দিম তাৰপিছত আমি ঢাকন মাৰি এইখিনি সিজিবলৈ দিম জিকাখিনি সিজা হৈ যোৱাত লৈ মাংসখিনিও একেলগে সিজি আহিব আমাৰ এইখিনি এতিয়া সিজিবলৈ দিম মাজে মাজে এখন উঠাই আমি চাই থাকিম বাৰু এইখিনি এতিয়া বৰ্তমান সিজিবলৈ দিছোঁ এতিয়া আমি অকণমান ঢাকনখন উঠাই পেলাই চাওঁ মাংসখিনি কিমান কি হৈছে দেখিছেনে আপোনালোকে এয়া জিকা আৰু আলু সমানে মাংসৰ লগত সিজি গৈ আছে প্ৰায় এনেকৈ 15 মিনিটমান আমি মাংসটো ভাজিব লাগিব লৰাই দিলোঁ লৰাই দি পেলাই আকৌ আমি ঢাকন দিব লাগিব আকৌ ঢাকন দি পেলাই আমি প্ৰায় 10-15 মিনিটমান ৰখিব লাগিব এতিয়া আকৌ এবাৰ আমি মাংসখিনি চাম এয়া হেৰি কৰি আমি আলু অকণমান চাওঁ সিজিছেনে নাই এয়া আলু আপোনাৰ সিজি গৈছে জিকাও সিজি গৈছে এতিয়া আমি কৰিম কি এই পানী যিটো হৈ আছে আপোনালোকে যদি অকণ শুকুৱাই দিওঁ জুইটো অলপ বঢ়াই দিওঁ মাংস সিজি গৈছে ইয়াত আমি সৰুকৈ দিছোঁ আলু সিজি গৈছে এতিয়া আমি গৰম মছলাখিনি ইয়াত দি দিম গৰম মছলাখিনি দি উঠি আমি ঢাকনখন মাৰি দিম যাতে গৰম মছলাৰ গোন্ধটো বাহিৰলৈ ওলাই নাযায় আমাৰ মাংসখিনি প্ৰায় হৈ উঠিছে গতিকে এতিয়া আমি গেছটো বন্ধ কৰি দিম আৰু এতিয়া আমি ডিছ আউট কৰি দিম ধনিয়াখিনি যে আছিলে সেইখিনি আমি গাৰ্নিছ কৰি দিলোঁ এয়া আমাৰ চিকেন জিকাৰ সৈতে বনোৱা চিকেন ৰেডি হৈ গ'ল এনেকৈ আপোনালোকে খাই চাবচোন বৰ সোৱাদ লাগে ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে লাইক কমেণ্টছ শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব